আৰু ৰডৰ পৰা আহি এইটো ফেস মাস্ক আপোনালোকে নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল মনিছাস হ্যাপি কৰ্নাৰলৈকে যদি ৰডত আপোনালোকৰ ছালখন কলা আৰু হেটা পৰিছে তেতিয়াহলে আজিৰ ভিডিওটি আপোনাৰ কাৰণে আপুনি যেতিয়া বাহিৰৰ পৰা আহিব তেতিয়া তাৰ আধা ঘণ্টা পিছত এই মাস্কটো আপোনালোকে ব্যৱহাৰ কৰিব লগালগ আপোনালোকৰ স্কিনখনত আপুনি নোটিস কৰিব বহুত ফ্ৰেশ হৈ আছে আপোনাৰ স্কিনটো আৰু সতেজতা এটা ফিল কৰিব তো যোনটো মাস্ক মই ব্যৱহাৰ কৰিম তাৰ কি প্ৰডাক্ট মই ইউজ কৰিছো হেতু মই ক্যাপশনত দি দিম আপোনালোকে তাৰ পৰা চাই লব মই কি প্ৰডাক্ট ইউজ কৰিছো গতিকে ফেস মাস্কটো ইউজ কৰাৰ আগতে আমি প্ৰথমে মুখখন ধুই লব লাগিব ভালদৰে যাতে ধুলি মাকতি একো নাথাকে তো ভাল ফেস ওয়াশ এটা ইউজ কৰি পেলাই মুখখন ধুনিয়াকৈ ধুই লব তাৰ পিছত আমি ফেস মাস্কটো বনাম লগতে বনাই আপোনালোকক দেখুৱাই দিম লগতে কিমান টাইম ৰাখিব লাগিব সব এই ভিডিওটিত পাব ভিডিওটি স্কিপ নকৰিব শেষলৈকে চাই যাওক মই মুখখন ঠাণ্ডা পানীৰে ধুই লৈছো ঠাণ্ডা পানীৰে ধুই মুখখনৰ পানীখিনি টুকি লৈছো গৰমৰ দিনকেইটা নিজকে হাইড্ৰেট কৰি ৰাখিব নাপাহৰিব আমাৰ পেষ্টটো বনাই হৈ গল এতিয়া গোটেই মুখত এপ্লাই কৰি 10 মিনিটৰ কাৰণে থৈ দিব দহ মিনিট হৈ গল এতিয়া মুখখন ঠাণ্ডা পানীৰে ধুই লম 10 মিনিট হৈ গল এতিয়া মুখখন ঠাণ্ডা পানীৰে ধুই লম তো এতিয়া মুখখন ধুই আহিলো আৰু মুখখন ধোৱাৰ লগালগ মানে ইমান ফ্ৰেছ আৰু ইমান সফট লাগিছে এতিয়া মই পানীখিনি টুকি লম তাৰ পাছত ময়শ্চাৰাইজাৰ এটা সানি লম আৰু এইটো আৰু ৰডৰ পৰা আহি এইটো ফেস মাস্ক আপোনালোকে ইউজ কৰিব কেনে পালে জনাব